হাই ফ্ৰান গেছ নজ্বলোৱাকৈ মিঠাই বনোৱাৰ কথা ভাবিব পাৰেনে তাতে আকৌ ইমান ধুনীয়া হোটেলৰ আমাৰ সদায় চকুত লগা সেই দামী মিঠাইটো মই আজি তেনেকুৱা এটা ভিডিঅ' আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ দেই আৰু যদি ভাল লাগে ভিডিঅ'টো শেষলৈকে চাবচোন বনাবলৈ মন যাব এই মিঠাইটো বনাওঁতে মই কোনো গেছ ব্যৱহাৰ নকৰোঁ কোনো ইন্ধনত আৰু আমি সততেই হোটেললৈ যাওঁতে এই মিঠাইটো দেখি আমাৰ লোভ লাগে আৰু যথেষ্ট দামো হয় মিঠাইটোৰ দেখি এনেকুৱা লাগে ইমান টেষ্ট হ'ব চাগে মিঠাইটো তেনেকুৱা এটা মিঠাই মই আজি ঘৰতে বনাবলৈ লৈছোঁ আৰু গেছ ব্যৱহাৰ নকৰাকৈ আমাৰ পাকঘৰত থকা কেইটামান বিশেষ ইনগ্ৰেডিয়েণ্ট থাকে সেই তিনি চাৰিবিধ ইনগ্ৰেডিয়েণ্ট যদি পাকঘৰত থাকে বস্তুকেইপত তেতিয়াহ'লে আমি এই মিঠাইটো খুব সহজতে বনাব পাৰোঁ আৰু আপোনালোকে ভিডিঅ'টো চালে নিজৰ এবাৰ নিশ্চয় বনাবলৈ মন যাব আৰু বহুত বেছি পলম নকৰোঁ কেনেকৈ মই এই মিঠাইটো গেছ নজ্বলোৱাকৈ বনাবলৈ ল'লোঁ তাকে আপোনালোকক দেখুৱাওঁ এয়া তাৰ কাৰণে লৈছোঁ হাইডেনছিক চকলেট বিস্কুট হয়তো সকলোৰে ঘৰত যাৰ ঘৰত সৰু ল'ৰা ছোৱালী থাকে চকলেট বিস্কুট থাকেই যিকোনো ল'লেই হ'ল আপোনালোকে চকলেট বিস্কুট আৰু মই হাইডেঞ্চিক লৈ লৈছোঁ চকলেট বিস্কুট কিয় লৈছোঁ সেইটো আপোনালোকক মই ভিডিঅ'টোৰ মাজত জনাম আপোনালোকে গম পাই যাব নিজে হ'লেও আপোনালোকে ভিডিঅ'টো যদি চাই থাকে গম পাব কথাটো আৰু চকলেট বিস্কুটখিনি এতিয়া এনেকৈ অকণমান ভাঙি মিক্সিটোত মই শুকানেই গুৰি কৰি ল'ম আচলতে কি হয় মিক্সিত যদি গোটাকৈ দি দিওঁ এনেকৈ পিচ পিচকৈ মিক্সিটো বহুত কষ্ট পায় সেইকাৰণে পৰাপক্ষত বিস্কুট এনেকৈ গুড়ি কৰিলে অকণমান এনেকৈ মানে টুকুৰা টুকুৰ কৰি ল'ব লাগে আৰু চাওকচোন সেয়া ধুনীয়া এটা পেষ্ট হৈ গ'ল আৰু এতিয়া আপোনালোকে বাৰু আইডিয়া কৰিব পাৰিছেনে এইখিনি কিহৰ ৰিপ্লেচমেণ্ট মানে এইখিনি হ'ল আমাৰ যিহেতু আমি কেতিয়াবা কেকজাতীয় বস্তু বনালে চকলেট কেকজাতীয় আমি কক' পাউদাৰ দিওঁনে সেই বস্তুটো ৰিপ্লেচমেণ্ট আচলতে কি জানেনে এই বিস্কুটটোৰ টেষ্টটো অকণমান বেছি হ'ব আৰু যিটো সেই কক' পাউদাৰটো সেইটো হ'ল অকণমান এটা মানে কাঢ়া এটা ভাৱ থাকে তিতা নিচিনা হৈ যায় বহুত বেছি এড কৰিলে সেইকাৰণে মই বিস্কুট লৈ লৈছোঁ এইটো আপোনালোকে ট্ৰাই কৰিব পাৰে দেই সেইখিনি গুৰি হোৱাৰ পিছত মই চেনি লৈ ল'লোঁ চেনি মই আপোনালোকক জোখটো পিছত ক'ম বহুত বেছি একেবাৰে মই মানে মেজাৰমেণ্ট কাপেৰে জোখ নলওঁ আৰু লগতে এয়া লৈ লৈছোঁ কাজু যিহেতু মিঠাইত কাজু দিলে মিঠাই বনাওঁতে খুব বেছি টেষ্ট হয় আৰু এয়া কাজুৰে সৈতে চেনিখিনি পিচি ল'লোঁ এতিয়া এইখিনি চাইড কৰি লৈছোঁ লৈ এতিয়া প্ৰথম এই দৌটো বনাই লওঁ আৰু আপোনালোকক মই প্ৰথমতেই উল্লেখ কৰিছিলোঁ যে মই গেছ ব্যৱহাৰ নকৰোঁ কেনেকৈ মই শেষলৈকে গেছ ব্যৱহাৰ নকৰাকৈ জুইৰ ব্যৱহাৰ নকৰাকৈ মই বনালোঁ চাই থাকক আৰু সেয়া দিলোঁ সকলোৰে ঘৰত হয়তো প্ৰায় থাকে পাউদাৰ গাখীৰ যিহেতু মিঠাইত এটা ফ্লেভাৰ আনিবৰ কাৰণে পাউদাৰ গাখীৰ ব্যৱহাৰ কৰা হয় সেয়া দিলোঁ আৰু লগতে সেই যিখিনি চেনি আৰু কাজু পিচি লৈছিলোঁ নহয় সেইখিনি দিলোঁ দেই তাতে অলপ সেই বাতিটোৰ জোখতে যিমান মই পাউদাৰ গাখীৰ লৈছিলোঁ সিমানেই সেয়া দিলোঁ এতিয়া এয়া ঘৰত গৰম কৰি থোৱা ঠাণ্ডা গাখীৰ এই গৰম নহয় দেই গাখীৰখিনি ঠাণ্ডাই গাখীৰ তাৰে চামুচেৰে দিছোঁ কিয় দিছোঁ জানেনে ইয়াত দ'টো মানে এইখিনি মঠিবৰ কাৰণে মই গাখীৰ ব্যৱহাৰ কৰিছোঁ তাকো চামুচেৰে যদি আমি ডাইৰেক্ট বাকী দিওঁ নহয় আপোনালোকে ড'টো বনাবই নোৱাৰিব কাৰণ ইয়াৰ কনচিষ্টেঞ্চিটো যদি থি মানে জোখৰ নহয় তেতিয়া আমি যিটো এই যিটো মই দেখুৱালোঁ নহয় ইমানটো লেয়াৰ মানে মানে এটা ডাঠ আটা মঠাৰ দৰে দ দৌ বনাব নোৱাৰিম তাৰমানে আৰু মোৰ অকণমান মানে ঢিলা হোৱা যেন লাগিছিল মই কি কৰিলোঁ ইয়াতে নাৰিকলৰ গুৰি আছিলে যে সেয়া দি দিলোঁ আপোনালোকৰ যদি তেনেকুৱা হৈ যায় কি কৰিব হয় পাউদাৰ গাখীৰ অকণমান দি দিব নহয় নাৰিকলৰ গুড়ি আৰু শেষত দিলোঁ অকণমান এচামুচ সৰু চামুচেৰে হ'ব ঘি দিলোঁ একেবাৰে এতিয়া এইখিনি ধুনীয়াকৈ সেই কাঁহী মানে ডিচখনৰ কাষে কাষে লাগি থকাখিনিয়ে সৈতে একেবাৰে পাৰফেক্ট এটা দ' বনাই ল'লোঁ আৰু এই ড'টো দেখিছে নহয় এতিয়া এইটো ছাইড কৰি দিম দি লৈ এইখন ডিছতে মই আন এটা লেয়াৰ বনাই ল'ম আৰু তাৰ কাৰণে লৈ লৈছোঁ এয়া হ'ল শুকান নাৰিকলৰ গুড়ি বজাৰত আজিকালি এভেইলেবল মই মোৰ আনি থোৱাই থাকে যিহেতু মই মিঠাই বনাই থাকোঁ আৰু লগতে এড কৰি দিছোঁ নিজৰ জোখত মিঠা কিমান খাওঁ সেয়া চেনি আৰু কাজু পিচ পিচি লৈছিলোঁ যে সেই দুইটা ডিছৰ মানে দুইটা লেয়াৰৰ কাৰণে হৈ গৈছে আৰু লগতে ইয়াতে দি দিলোঁ সেই পাউদাৰ গাখীৰ অকণমান কি হয় পাউদাৰ গাখীৰকণ দি দিলে ফ্লেভাৰটো এনহেঞ্চ হয় তেতিয়াহে মিঠাইটো ভাল লাগে খাই তাৰপিছত এতিয়া এয়া তেনেকৈ চামুচেৰেই অকণমান অকণমান দি লৈছোঁ ডাইৰেক্ট কাপ বা গ্লাছেৰে ঢালি ভুলতো নিদিব নহ'লে আপোনালোকে এই লেয়াৰ মানে যিটো দটোৱেই বনাব নোৱাৰিব আৰু খুব বেছি টেষ্ট হয় গোটেইখিনি যিহেতু আমাৰ নাৰিকলৰ লাডু বনাওঁতেও আমি প্ৰায়ে এনেকুৱাখিনি ইনগ্ৰেডিয়েণ্টেই ব্যৱহাৰ কৰোঁ নহয়নে আৰু আপোনালোকে এনেকৈ লাডুও বনাব পাৰে ইনষ্টেণ্ট এতিয়া ধৰক ঘৰলৈ আলহী আহিব বুলি খবৰ দিলে দুঘণ্টাৰ ভিতৰত আপুনি খোৱা বোৱা বনাব লাগে আৰু কিবা এটা মিঠাইজাতীয় বস্তু বনাব লাগে কিন্তু আপোনাৰ সময় নাই গেছত বনাবলৈ যিহেতু খোৱা খাদ্যখিনি বনাই থকা হৈছে তেতিয়া আপোনালোকে এনেকৈয়ে ডেজাৰ্টৰ কাৰণে বনাই ল'ব পাৰে খুব বেছি সহজ বুলিয়ে ভাবিছোঁ মই কথাটো আপোনালোকে ভিডিঅ'টো শেষলৈকে যদি চাই তেতিয়াহ'লে গম পাই যাব আৰু ইয়াতো অকণমান ঢিলা হোৱা দেখি আৰু অকণমান মই সেয়া পাউদাৰ গাখীৰ অকণমান এড কৰি দি ধুনীয়াকৈও এটা স্মুথো বনাই ল'ম চাবচোন আৰু লেয়াৰটোত দুটা লেয়াৰ কৰিছোঁ নহয় এতিয়া এই লেয়াৰটোত কিছুমানে কি কৰে অকণমান কালাৰৰ কাৰণে ধৰক কেচৰ দি দিলে বা কাপফুড কালাৰ দি দিলে মই হোৱাইটকৈ ৰাখিম মই ব্লেক আৰু হোৱাইটৰ কম্বিনেশ্যনটোতে ৰাখিম আপোনালোকৰ ইচ্ছা কেনেকৈ আপোনালোকে দুইটা কালাৰ কম্বিনেশ্যন মিলাব বিচাৰে একেবাৰে টান কথা নহয় আৰু এইখিনিতে যিসকলে নতুনকৈ মোৰ ভিডিঅ'বোৰ চাই আছে আপোনালোকৰ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই আৰু যদি উপযোগী বুলি ভাবে ঘৰত বনাই চাব আৰু নিজৰ ফ্ৰেণ্ড চাৰ্কুল আৰু গ্ৰুপত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু সেয়া দুয়োটা দ হৈ গ'ল এতিয়া নেক্সট ষ্টেপটোত আচল কামটো হ'লে এইটো মই প্ৰথমতে চিলভাৰ ফইল লৈ লৈছোঁ দেই চিলভাৰ ফইলত হ'লে সেই কামটো কৰিবলৈ ৰ'ল কৰিবলৈ বহুত সহজ হ'ব এতিয়া মই প্ৰথমতে ওপৰৰ লেয়াৰটোৰ কাৰণে মই ব্লেকটো চুজ কৰিছোঁ আপোনালোকৰ কথা যদি আপোনালোকে ওপৰত হোৱাইট লেয়াৰটো দিব খোজে তেনেকুৱা একো কথা নাই নোৱাৰাৰ মই কি কৰিম এতিয়া বেলনা মাৰিডালেৰে এনেকৈ ৰুটি বেলাৰ দৰে বেলি দিম দীঘলকৈ দেই তেতিয়া কি হ'ব সমানো হ'ব বস্তুটো আৰু আমাৰ লেয়াৰটোৰ সৈতে যিটো ৰ'ল বনাম মই সেই ৰ'লটো কৰিবলৈ বহুত সহজ হ'ব মিঠাইটোৰ কাৰণে একেবাৰেই মানে সাধ সাধাৰণ বুলিয়ে কৈছোঁ আৰু খুব বেছি ইউনিক আৰু লগতে বহুত টেষ্টো হয় কিন্তু আপোনালোকে এই গোটেইখিনি যদি মই দিয়া ইনগ্ৰেডিয়েণ্ট দি বনাই আপোনালোকে মোক কমেণ্ট কৰি জনাবলৈ বাধ্য হ'ব যে সঁচাকৈ মিঠাইটো বহুত টেষ্ট হৈছিলে আৰু এনেকৈ দেখিছেনে সেই চিলভাৰ ফলখনেৰে লাহে লাহে ঘূৰাই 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 মই ওপৰৰ সেই চকলেটৰ লেয়াৰটোত তাত লগাই দিলোঁ নহ'লে কি হয় হাতেৰেটো লগোৱাই পচিবল নহয় এনেকৈ দুইটা ছাইডৰ পৰা ওলোটাই পোলোটাই এনেকৈ টান কৰি লৈ এটা ৰ'ল নিচিনা কৰি ঘূৰাই দিলোঁ তাৰপিছত দুইটা ছাইডৰ পৰা এনেকৈ বন্ধ কৰি লৈ মই দুঘণ্টা দুঘণ্টা নালাগে আচলতে ডিপ ফ্ৰিজ হ'লে আধা ঘণ্টাতে হৈ যায়ম মোৰ এঘণ্টাতে হৈ গ'ল আচলতে মই ডিপ ফ্ৰিজত দি দিলোঁ দি লৈ মই এতিয়া এয়া খুলিম এতিয়া দেই তেতিয়া কিহৰ অকণমান ছেট হৈ যায় বেলেগ একো কথা নাই ফ্ৰিজত দিয়া যিহেতু চকলেটৰ এটা মানে চকলেট বিস্কুটৰ গুৰি আছিলে নহয়নে সেইখিনি ছেট হ'লে ভাল হয় আৰু নহ'লেও কিন্তু ইমান বেছি মানে আপোনালোকে গম নাপাব আৰু চাওক এইটো হৈ গ'ল এতিয়া এইটো পিচ পিচ কৰি কাটি ল'ম দেৱালীৰ সময়ত চাবচোন এনেকুৱা ধৰণৰ মিঠাই খুব ওলায় এ আৰু বেলেগ ধৰণৰ এনেকুৱা ওলাই মই আপোনালোকৰ সন্মুখলৈ আনিম বাৰু কিন্তু এই মিঠাইটোত গেছ নজ্বলোৱাকৈ যে কিমান টেষ্টি মিঠাই হৈ যাব ভাবিব নোৱাৰে তাৰমানে ইমান ধুনীয়া মিঠাই হৈ যায় এতিয়া কাটি ল'ম দেখিলে খাওঁ খাও লগা হৈছেনে নাই বাৰু আৰু যদি আপোনালোকৰ সঁচাকৈয়ে ভাল লাগে নহয় ৰেচিপিটো কমেণ্ট কৰিবলৈ নাপাহৰিব দেই আপোনালোকৰ কমেণ্ট মোৰ কাৰণে বহুত ইম্পৰ্টেণ্ট কাৰণ মই আপোনালোকৰ কমেণ্টৰ দ্বাৰাই অনুপ্ৰাণিত হওঁ আৰু এয়া ধুনীয়াকৈ ৰ'ল কৰি ল'লোঁ এতিয়া আলহী আহিলেও দিয়াৰ চিন্তা নাই নহয়নে আৰু কৈ ক'ৰ পৰা আপোনালোকে চাই আছে আৰু মোৰ চেনেলটোত ইমান সহায় সমৰ্থন কৰাৰ বাবে আপোনালোকলৈ মই আন্তৰিক ধন্যবাদ জনাইছোঁ দেই এনেকৈ মই নতুন নতুন ৰেচিপিবোৰ লৈ আহিবলৈ অনুপ্ৰাণিত হওঁ আপোনালোকে ইমান সমৰ্থন জনোৱাৰ বাবে আৰু এবাৰ নিশ্চয় ঘৰত বনাই চাবচোন বাৰু কমেণ্ট কৰি মোক জনাব এয়া চাওক কিমান ধুনীয়া লোভ লগা হৈছেনে বাৰু ইয়াতে যদি ওপৰত কেছৰ অকণমান অকণমান দি দিয়া যায় একেবাৰে পাৰফেক্ট হোটেলৰ সেই দামী মিঠাইটোৰ দৰেই হয় আচলতে মোৰ ওচৰত নাছিল কিন্তু মই আপোনালোকক মই যেনেকৈ ঘৰত বনাইছোঁ তেনেকৈ দেখুৱাইছোঁ দেই ইয়াত কোনো একো মেকিং নাই আৰু এয়া চাওক কিমান কোমল ছফ্ট হৈছে আৰু মোৰ মিঠাই ৰেডি আৰু এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বহুত ধন্যবাদ